নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই সদায় দৰে একাপ লাল চাহ লগতে আজি অলপ বেলেগকৈ চাহকাপ খাইছোঁ মানে পিঠাগুড়ি কল আৰু চেনিৰ সৈতে আপোনালোকে চেনিৰ সলনি গুড়ো ল'ব পাৰে আৰু এইবোৰ যে সান্দহগুড়ি পিঠাগুড়ি সঁচাকৈ খুব স্বাস্থ্যসন্মত হয় ইফালে মই পিঠাগুড়িখিনি কলৰ লগত সানি ল'লোঁ খাবলৈ যে খুব বেছি ভাল হয় আগৰ দিনৰ মানুহে বোলে চাহৰ লগত এইবোৰে খাইছিল তাৰপাছত ভাত খোৱাৰ সময় এইফালে আছিল ককৰাৰ চাটনি আম আৰু পদিনাৰ চাটনি মাছ ভজা লগতে কেৰেলা ভজা অলপ তিয়ঁহো কাটি লওঁ যিহেতু বহুত গৰম পৰিছে এইফালে ভাত কেৰেলা ভাতত দিয়া পিটিকি খাম লগতে শিঙি মাছৰ জোল কাৰ প্ৰিয় বাৰু ইফালে ভাত কেৰেলাৰ ভাজি লগতে আকৌ চাহ খাবৰ হৈয়ে গ'ল মানে দুপৰীয়াৰ যিহেতু সময় হ'ল চাহৰ লগত আছিল এনেকৈ ব্ৰেড কিবা কিবি দি খালোঁ আৰু তাৰপাছত এগৰাকী এঞ্জেল আকৌ সদায় মোৰ লগত থাকেই নহয় খুব বেছি মনটো ভাল লাগি যায় সন্ধিয়া কি খাওঁ কি নাখাওঁ ভাবিলোঁ যে লেটুকেই খাওঁ তাৰপাছতে ভাত খোৱাৰ সময় হ'ল আকৌ ৰাতি এইফালে আছিল বুটৰ চাটনি লগতে দাংবডি ভাজি ডিম বইল ডিম দুটা নাখাওঁ দেই এটা মায়ে খাব অলপ ভোট জলকীয়া নেমু টেঙা এইফালে আকৌ মই কচমাছ